বিজেপি দলৰ যে ৰাষ্ট্ৰীয় পৰ্যায়ৰ সদস্য ভৰ্তি অভিযান চলি আছে আৰু এই মুহূৰ্তত মই উপস্থিত আছো নকছাৰীত আৰু নকছাৰীটো ঠিক সেইদৰে যোৰহাট জিলা বিজেপি আচলতে ইয়াত সদস্য ভৰ্তি অভিযান আৰম্ভ কৰিছে লাগি আছে সদস্য ভৰ্তি অভিযানত এই মুহূৰ্তত আহি পাইছেহি ৰাজ্যিক বিজেপিৰ উপসভাপতি ৰাণা গোস্বামী দেৱ কেনেকুৱা ধৰণৰ চলিছে আপোনালোকৰ এতিয়া বৰ্তমান সদস্য ভৰ্তি অভিযান কেনেকুৱা ধৰণৰ চলিছে চক আমাৰ যোৱা 2019 চনত আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সদস্যতা অভিযান আৰম্ভ হৈছিলে এইবাৰ আমাৰ ছবছৰত ভৰি দিলে আৰু এই কাৰ্যকাল শেষ হোৱাত এতিয়া আমাৰ সকলোৱে আকৌ প্ৰাথমিক সদস্য পদত ভৰ্তি হ'ব লাগিব আমাৰ স্বনামধন্য প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দুই তাৰিখে দিল্লীত আমাৰ ৰাষ্ট্ৰীয় সভাপতিয়ে তেখেতক অনলাইন যোগে সদস্যতা ভৰ্তি কৰাইছে যোৱাকালি আমাৰ কৰ্মপটু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমাৰ দলৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই সদস্যতা ভৰ্তি কৰিছে আৰু ভৱেশ কলিতা ডাঙৰীয়াকে আদি কৰি তেখেতসকলেও কালি সদস্য হৈছে আৰু যোৱাকালিৰ পৰা আনুষ্ঠানিকভাৱে গোটেই অসমত যিমানবিলাক বুটে বুটে আছে সভা সজাগতা সভা হৈছে আৰু প্ৰত্যেকটো আমাৰ মণ্ডলত এনেদৰে আমাৰ সজাগতা সভা কৰি আমি বিভিন্ন ধৰণৰ আমাৰ যিবিলাক টেকনিকেল দিশ আছে অনলাইন যোগে কৰিব লাগিব আমাৰ মেনুৱেলিও কৰিব লাগিব এই গোটেই কথাবিলাক আমাৰ নতুন মানুহ বুজি নাপাব বহুত জেগাত ইণ্টাৰনেট নাপায় সেইবিলাকত বহুত জেগাত আপোনাৰ সৰু মোবাইলত নেট নাপাব সেইবিলাকত আমি ফৰ্ম যোগে কৰা হ'ব আমাৰ ডোৰ টু ডোৰ হ'ব আৰু সেইকাৰণে আমি এটা লক্ষ্য নিৰ্ধাৰণ কৰি লৈছোঁ এই প্ৰথম পৰ্যায়ত যোৱাকালিৰ পৰা অসমত আৰম্ভ হৈছে আৰু 25 ছেপ্টেম্বৰ তাৰিখে প্ৰথম পৰ্যায় সামৰণি পৰিব গতিকে আমি অভিলেখ সংখ্যক আমাৰ সদস্যতা টাৰ্গেট আছে নেকি ধৰি লওক কিমানমান আপোনালোকে আশা কৰিছে যোৱা বছৰ যিমান কৰিছিলোঁ তাতকৈ আমি 20% বেছি কৰিবৰ কাৰণে আমি লোকসভা ইলেকশ্যনত যিমান ভোট আমি মণ্ডলটোত পাইছোঁ আমি এই যোৱা লোকসভা ইলেকশ্যনত যিমান ভোট লাভ কৰা হৈছিলে তাৰ পৰা অতি কমেও 75% 75% মেম্বাৰশ্বিপ কৰাটো আমি টাৰ্গেট বান্ধি লৈছোঁ আৰু এইটো নিম্নতম তাতকৈ 80 যাব পাৰে 85 যাব পাৰে 90 যাব পাৰে কিন্তু আমি আমাৰ কাৰ্যকৰ্তাৰ সকলোকে কৈ দিয়া হৈছে যাতে সেইটো যাতে এটা 75% মিনিমাম হ'ব লাগিব নিজকে দেখিবলৈ পোৱা গৈছে লোকসভা নিৰ্বাচনত আপুনি যিহেতু কংগ্ৰেছৰ পৰা বিজেপি দল অহাৰ পাছত যিটো আচলতে যোৱা লোকসভা সমষ্টিত যিটো বিপৰ্যয় দেখিবলৈ পোৱা গ'ল বিজেপি দলৰ যিটো বিপৰ্যয় দেখিবলৈ পালে কেনেদৰে উত্থান কৰিব যিহেতু দেখিবলৈ পোৱা গৈছে যে কংগ্ৰেছৰ এটা পুনৰ উত্থান আহিছে কিন্তু গৌৰৱ গগৈ ইয়াত অহাৰ লগে লগে সেইটো কেনেদৰে প্ৰত্যাহ্বান জনাব মূল কথাটো হ'ল যে মই কংগ্ৰেছ দলৰ কাৰ্যকৰী সভাপতি আছিলোঁ তাৰ আগতে মই অল ইণ্ডিয়া কংগ্ৰেছৰ ছেক্ৰেটেৰী আছিলোঁ আৰু মই গোটেই উজনি অসমৰ প্ৰভাৰী আছিলোঁ আৰু মই উজনি অসমৰ প্ৰভাৰী থকা সূত্ৰে এই যোৰহাট শিৱসাগৰ গোলাঘাট জিলাখন মই দিন ৰাত ঘূৰিছিলোঁ কিন্তু মই যোগদান কৰাৰ কিছু দুমাহৰ পিছতে ডেৰ মাহৰ পিছতে লোকসভা নিৰ্বাচন হ'ল গতিকে মই অহা কৰি অহা সংগঠনৰ যোগেদিয়ে যথেষ্টখিনি কংগ্ৰেছ দলটো লাভান্বিত হ'ল বুলি আমি ধৰিব পাৰিছোঁ কিন্তু পৰৱৰ্তী পৰ্যায়ত আপুনি এটা দেখিছে যে ভাৰতীয় জনতা পাৰ্টিৰ কাম কৰাৰ যিটো স্পৃহা নৰেন্দ্ৰ মোদী ডাঙৰীয়া 5 বছৰ প্ৰধানমন্ত্ৰী হৈ থাকিব আমাৰ কৰ্মপটু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই জনগণৰ প্ৰতি যিবিলাক কল্যাণমূলক আঁচনি লৈছে এই আঁচনিবিলাকক লগত মূলধন হিচাপে লৈ আমি এতিয়া ৰাইজৰ মাজত ঘূৰিছোঁ কালিও এতিয়া মই চেলেংঘাটলৈ আহিছোঁ আজি আহিছোঁ গতানুগতিকভাৱে সদস্যতা অভিযান কৰি ওলাই আহিছে আৰু এই অভিযান আপোনালোকে চলিব আৰু এই অভিযান চলাৰ লগে লগে আপোনালোকে দৃশ্যপট সলনি হ'ব এতিয়া আমি আগতীয়াকৈ নকওঁ কাৰণ তৰুণ গগৈ ডাঙৰীয়া কথা বেলেগ আছিলে তৰুণ গগৈ ডাঙৰীয়া মোৰ স্বনামধন্য ব্যক্তি আছিল বিজয় কৃষ্ণ সন্দিকৈ ডাঙৰীয়া মোৰ স্বনামধন্য ব্যক্তি আছিল এইসকল মোৰ ৰাজনৈতিক গুৰু আছিলে আৰু সেই তৰুণ গগৈ ডাঙৰীয়াৰ এটা সুকীয়া নামৰ বাবেই আজি তাৰিখত বহুখিনি ভোট তেখেতৰ নামত স্বাভাৱিকতে গৈছে এইটো বহু মানুহে মোক কৈছে গৌৰৱ গগৈ ইয়াত অৰিহণা নাই নেকি গৌৰৱ গগৈ বুলি আপোনাক খুব আছে নেকি অৰিহণা নাই বুলি মই ক'বলৈ যোৱা নাই কিন্তু মূলতঃ যে পিতৃৰ নামতো যে তেখেতে প্ৰত্যেকখন সভা সমিতিৰ পিতৃৰ নাম লৈছে আৰু লোৱাটো স্বাভাৱিক কথা কিন্তু মই মুখ এতিয়া নোখোলোঁ মই ইলেকশ্যনৰ সময়ত মুখ খুলিম কাৰণ সেইটো পৰিয়ালৰ লগত মই আগৰ পৰা আছোঁ নহয় মই সৰুৰ পৰা আছোঁ নহয় গতিকে পৰিয়ালটোক মই তন্ন তন্নকৈ জানো নহয় গতিকে এতিয়া যদি মুখখন মই খুলি দিওঁ তেতিয়া ইলেকশ্যনৰ সময়ত এই মলম চলম লগাই ঠিক কৰিবতো গতিকে মলম লগাবলৈ যাতে মই নিদিম মই ইলেকশ্যনৰ সময়ত 26ৰ নিৰ্বাচনত আপুনি ক'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে সেইটো দলে সিদ্ধান্ত ল'ব
সেই দলে সিদ্ধান্ত ল'ব মোক য'ৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ দিব আৰু যদি মোক প্ৰতিদ্বন্দ্বিতা কৰিবলৈ নিদিও মই দলৰ হৈ কাম কৰিম আৰু দলক উজ্জীৱিত কৰিম হিমন্ত বিশ্ব শৰ্মা আৰু ভৱেশ কলিতাৰ হাত শক্তিশালী কৰি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আকৌ প্ৰধানমন্ত্ৰী কৰিবৰ কাৰণে আমাৰ অপ্ৰাণ চেষ্টা কংগ্ৰেছক আপোনাক গুৰুত্বহীন কৰা হৈছিলে নেকি যি কাৰণে আপুনি বিজেপিলৈ আহিবি এতিয়া ধৰি ভাল পদ এটা পাইছে অহাৰ লগে লগে পাইছে মই মোৰ কথাটো হ'ল যে কংগ্ৰেছ দলে মোক বহুত দিলে কিন্তু মূল কথাটো হ'ল যে তাহানিৰ ৰামো নাই অযোধ্যাও নাই সেই তাহানিৰ তৰুণ গগৈ ডাঙৰীয়া স্বনামধন্য তৰুণ গগৈ ডাঙৰীয়াও নাই বিজয়কৃষ্ণ সন্দিকৈ ডাঙৰীয়াও নাই স্বনামধন্য ভূমিধৰ বৰ্মন ডাঙৰীয়াও নাই স্বনামধন্য আজি যিবিলাক আমাৰ কংগ্ৰেছৰ মুধা ফটা মানুহ সেইবিলাক আঁতৰি গ'ল এতিয়া এনে কিছুমান ব্যক্তি যিবিলাকে দিল্লীলৈ কওক বা যোনে নকওক মই হাইকমাণ্ডৰ কথা ক'ব যোৱা নাই সেইসকলে যিটো পৰ্যায়ত আমাৰ আপোনালোকে শুনিছিলে ছ'চিয়েল মিডিয়াত যে যোৱা 21 চনৰ টিকট বিতৰণ কৰিবৰ কাৰণে কি ধৰণৰ কেলেংকাৰী কৰিছিলে ইয়াৰ কোনো বিচাৰ নহ'ল আৰু মই বহু অভিযোগ দি আছিলোঁ আৰু বিশেষকৈ সঁচা কথা কওঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মোৰ বহু দিনৰ বন্ধু আমি দুইজনে একেলগে 10 বছৰ আমি বিধায়ক হৈ আছোঁ একেলগে দুইজনে বিধায়ক হোৱাৰ আগতে আমি দুইটাই আমি কংগ্ৰেছৰ আপুনি যেতিয়া আছে কংগ্ৰেছৰ লগত থাকিলে তেতিয়া আপোনাৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত মুখ্যমন্ত্ৰীৰ লগত আচলতে আপুনি যোগাযোগত আছিল নেকি তেতিয়া নাই যোগাযোগ বুলি নাই ডেফিনেটলি যেতিয়া দিল্লীলৈ যাওঁ আসাম ভৱনত লগ পাওঁ সেই সময়ত মই কংগ্ৰেছ তেওঁ আমাৰ মতে ৰাজনৈতিক পাৰ্থক্য নাছিল কথা পাতোঁ যেতিয়া প্লেনেৰে বহুবাৰ বিমানেৰে আমি তেওঁৰ এটা ভাল গুণ আছে যেতিয়া বিমানেৰে আমি কেতিয়াবা দিল্লীৰ পৰা আহোঁ বা দিল্লীৰ পৰা যাওঁ একেখন প্লেনতে যেতিয়া হিমন্ত বিশ্ব শৰ্মা বহে মই গৰ্ব কৰোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰ এটা ভাল গুণ আছে তেওঁ যেতিয়া মুখ্যমন্ত্ৰী হিচাপে স্বাভাৱিকতা প্ৰথম ছিটত বহে যেতিয়া কেতিয়াবা আমি ছিট মোৰ পি ছিটত বহে তেওঁ এয়াৰ হোষ্টেজক কৈ পেলাই কয় যে আমুক নম্বৰ ছিটত মোৰ নাম কৈ বহি আছে তেখেতক মোৰ কাষলৈ মাতি দিয়ক এই গুণটো ভাবিব নোৱাৰি এই গুণটো ভাবিব নোৱাৰি আৰু তেতিয়া তেওঁ ৰাজনীতিৰ কথা নাপাতে মোক আগৰ বিভিন্ন ধৰণৰ অসমখনৰ উন্নয়নৰ কথা পাতে এই গুণবিলাক তেখেতৰ এই গুণৰ কাৰণে স্বাভাৱিকতে আজি মই নহয় গোটেই অসমবাসী আজি ভাল পাবলৈ লৈছে এতিয়া গৌৰৱ গগৈ নেতৃত্বত আচলতে কংগ্ৰেছে নতুন এটা জীৱন পোৱা বুলি এটা কথা আহিছে এইটো সম্ভৱ নে আপোনাৰ দৃষ্টিত কি ক'ব চাওক মই কৈছোঁ যে আজি তাৰিখত 14টা লোকসভা ছিট আছে যোৱাবাৰো 3খন আছিলে এইবাৰ 3খন কংগ্ৰেছ দলে পাইছে এইবাৰ আমি অভিলেখ সংখ্যক কৰি পেলাই আমি আমাৰ মিত্ৰ গোষ্ঠীয়ে 11টা ছিট লাভ কৰিছোঁ আৰু শুনি আচৰিত হ'ব আপোনালোকে গম পাইছে যে 93টা বিধানসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীয়ে লিড লৈছে 93 বিধানসভা সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থীয়ে লিড লৈছে আৰু নাজিৰা সমষ্টিটো হোৱাহেঁতেন তাত 94 হ'লহেঁতেন কিন্তু নাজিৰা সমষ্টিত যেতিয়া অসমত চাৰিওফালে জিকিলে বুলি ওলাই গ'ল প্ৰায় 8টা নে 10টা বাকচ বেলট বাকচ খুলিবলৈ থাকি গ'ল মেচিন খুলি থাকি গ'ল সেই সময়ত তাৰ নেতৃত্বই ক'লে এইটো আৰু হিচাপ কৰিব নালাগে অলৰেডি জিকিলেই হিচাপ কৰিব নালাগে নহ'লে তাতো বহুত আমি আৰু বহুত ভোটৰ লিড লৈছিলোঁ গতিকে আল্টিমেটলি প্ৰায় 94ত আমি লিড যেতিয়া লৈছোঁ গতিকে এটা কথা মনত ৰাখিব 94ৰ মাইনাছ নহয় 94 ওপৰত যাব যোৰহাট লোকসভা সমষ্টিত আমাৰ অভিযান আৰম্ভ হৈছে অহাবাৰলৈ কেইটা পিছত কি হ'বগৈ সেইটোৱে কৈছোঁ আমাৰ অভিযান আৰম্ভ হৈছে গেৰাণ্টি দিব পাৰে 26ত পুনৰবাৰ হিমন্ত বিশ্ব শৰ্মা মই এটা কথা ক'ব বিচাৰিছোঁ যে মই এটা কথা ক'ব বিচাৰিছোঁ যে মই নিজকে মই নেতা বুলি নকওঁ মই এজন কাৰ্যকৰ্তা হিচাপে কাম কৰোঁ আৰু কাৰ্যকৰ্তা হিচাপে কবকে লৈ কাম কৰিম গোটেই দলে য'তে দায়িত্ব দিব ত'তে কাম কৰিম আৰু তাৰ ফলাফল আপোনালোকে সময়ত দেখিবলৈ পাব লোকসভা নিৰ্বাচনৰ সময়ত আপুনি যেতিয়া কংগ্ৰেছৰ পৰা বিজেপিলৈ গমন কৰিছিলে তেতিয়া আপোনাৰ বাবে আচলতে ইয়াত খহনীয়া হ'ল বুলি বিজেপি খহনীয়া হোৱাৰ এটা চৰ্চিত হৈছিলে বিষয়টো সেইটো মই মুখেৰে মই নকওঁ মুখেৰে এইকাৰণেই নকওঁ যে মই মই মানুহৰ মাজত মোৰ জনপ্ৰিয়তা আছে নে নাই নে এইবিলাক আপোনালোকে যদি যোৰহাটৰ এই সাধাৰণ ফুটপাথ ব্যৱসায়ী মেজিক চলোৱা ৰিক্সা চলোৱা ঠেলা চলোৱা সাধাৰণ জনতা বা যিকোনো আপোনাৰ কৰ্মচাৰীক এইবিলাক মোৰ মুখেৰে মই নকওঁ মহিলা যুৱক আপোনালোকে যোৰহাটৰে মানুহ আপোনালোক গৈ থাকিব সুধি ল'ব গম পাব আৰু পৰৱৰ্তী পৰ্যায়ত এতিয়া নকওঁ ছমাহৰ পিছত আপোনালোকে আপোনালোকে মই এতিয়া গৌৰৱ গগৈৰ বিষয়ে একো নকওঁ
কিন্তু ছমাহৰ পিছত আপোনালোকে মই ক'ব নালাগে, আপোনালোকে উল্টাই মোক প্ৰশ্ন সুধিব, মানুহৰ মুখত যেতিয়া শুনিবলৈ পাব কিছু কথা ছমাহৰ পিছত, ছমাহ সাতমাহ যোৱাৰ পিছত তেতিয়া আপোনালোকে আকৌ মোক নিজে সুধিব এইবোৰ কথা ওলাইছে কেনেকুৱা। সেই কথা এতিয়া এতিয়া আপুনি ক'ৰ পৰা না, মই নকওঁ দলে য'ৰ পৰা দিব ত'ৰ পৰা কণ্টেষ্ট কৰিম, আৰু দলে যদি মোক নিদিয়ে বোলে পাৰ্টি কাম কৰা পাৰ্টি কাম কৰিম। এতিয়া মৰণিমুচি আপুনি দলৰ আৰু পুনৰ সদস্যভুক্তি কাম কৰি আছে, দেখা গৈছে বেছিভাগ পুৰণা মানুহ আহিছে, কিমান নতুন মানুহ কিমান আহিছে? স্বাভাৱিকতে পুৰণা মানুহখিনিতো আহিছেই, কিন্তু বহু মহিলা এতিয়া দেখা পোৱা গৈছে। মোক এই আমাৰ গ্ৰীশ দাস সভাপতিয়ে মোক কৈছে, যোৱাকালিও কৈছে আজিও কৈছে যে দাদা বোলে বহুত নতুন মানুহ ওলাই আহিছে, সেইটোৱে আমাৰ কাৰণে শুভ লক্ষণ। অকল এইটোৱে নহয়, এইটোৱে নহয়, আমি গোটেই উজনি অসমত মই এতিয়া খবৰ লৈছোঁ, কালি লৈছোঁ, যিহেতুকে মই কংগ্ৰেছত থাকোঁতে বিশ্বনাথ চাৰিআলি, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ, শিৱসাগৰ, যোৰহাট, গোলাঘাট, মাজুলী, এই দহখন জিলাৰ মই প্ৰভাৰী আছিলোঁ, আৰু সেই দহখন জিলাৰ মই প্ৰভাৰী হিচাপে তাৰ বহু কংগ্ৰেছ কৰ্মীৰ লগত মোৰ ভিতৰুৱা, তেওঁলোকে মোক ফোন চোন কৰি থাকে। এইটো নহয়, ইলেকশ্যন সময়ত গম পাব। মই জইন কৰাৰ লগে লগে তিনিচুকীয়া জিলা সভাপতিয়ে ৰিজাইন দি দিলে, শৰত বৰকটকীৰ দৰে নেতাৰ পুত্ৰই সোণাৰীৰ সভাপতি পদৰ পৰা ৰিজাইন দি দিলে। এতিয়া মোৰ লগত ভালেমানখিনি যোগাযোগ ভিতৰুৱাকৈ চলি আছে, আপোনালোকে সময়ত গৰম খবৰবিলাক গম পাব। ভূপেন বৰাই কৈছে যে আপোনাৰ যি তেওঁ পেৰাচুটে দি লেণ্ডিং কৰা নাই কংগ্ৰেছত, আচলতে সভাপতি নাই। স্বাভাৱিকতে চাওক, ভূপেন বৰাৰ মোৰে মাজত 28 বছৰীয়া বন্ধুত্ব সম্পৰ্ক আছে, আমি দুয়ো 28 বছৰ, এবছৰ দুবছৰ নহয়। শুনি আচৰিত হ'ব যে মই বেলেগ দললৈ আহিছোঁ, কিন্তু ভূপেন বৰাৰ 28 বছৰ বন্ধুত্ব আছিলে, কাৰণ তেখেতে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ জেনেৰেল ছেক্ৰেটাৰী আছিলে, মই তেতিয়া NSY ষ্টেটত আছিলোঁ, তেখেত হিতেশ্বৰ শইকীয়া দিনত আহিছে, ময়ো হিতেশ্বৰ শইকীয়া দিনত আহিছোঁ, তেখেতে মই ডিষ্ট্ৰিক্ট কংগ্ৰেছৰ সভাপতি হৈছোঁ, যুৱ কংগ্ৰেছৰ জিলাৰ সভাপতি হৈছোঁ, তেওঁ প্ৰদেশ যুৱ কংগ্ৰেছৰ সভাপতি হৈছে। এটা কথা শুনি আচৰিত হ'ব যে 2006 চনত দুয়ো একেলগে MLA হৈছোঁ, 2013 চনত দুয়োজনে একেলগে অল ইণ্ডিয়া কংগ্ৰেছৰ ছেক্ৰেটেৰী হৈছোঁ, দুয়োজনে একেদিনাখন একেখন কাগজত তেওঁ সভাপতি, মোক কাৰ্যকৰী সভাপতি বনাইছে, গতিকে আমাৰ দৌৰ একেলগে আছে। গতিকে এইটো ঠিক, গতিকে স্বাভাৱিক কথা কৈছে, যদি কোনোবাই যদি পেৰাচিটত লেনদেন কৰিছে বুলি ভূপেন বৰাই ভাবিছে বা নাই ভবা, তেতিয়াহ'লে সেইটো নিশ্চয়কৈ এইটো হয়তো তেখেতে পৰিষ্কাৰ ভূপেন বৰাও বিজেপিলৈ আহিব তেনেকুৱা সম্ভাৱনা আছে নেকি, যিহেতু আপোনালোকৰ সেই সম্পৰ্কত মই নকওঁ, সেই সম্পৰ্কত মই নকওঁ, কাৰণ মুখ্যমন্ত্ৰীয়ে দিয়া মন্তব্যত মই নকৰোঁ, কাৰণ তেখেত আমাৰ মুখ্যমন্ত্ৰী হয়, তেখেত আমাৰ জ্যেষ্ঠ হয়, সন্মানীয় ব্যক্তি হয়, গতিকে মুখ্যমন্ত্ৰীৰ দিয়া প্ৰতিশ্ৰুতি মই যদি প্ৰতিক্ৰিয়া কৰোঁ তেতিয়া মুখ্যমন্ত্ৰীক মই যথেষ্ট সেৱা কৰা হ'ব, সেৱা জ্ঞান কৰা হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।